ছ' প্ৰথম কুৱেশ্যনটো দিয়া আছে তেজত ৰক্ত কণিকাৰ পৰিমাণ কিমান শতাংশ থাকে অপশ্যন দিয়া আছে পঞ্চল্লিছ শতাংশ চিয়াল্লিছ শতাংশ চল্লিছ শতাংশ ঊনপঞ্চাছ শতাংশ চ' ৰক্ত কণিকা মিনচ আৰ বি চি ৰেড ব্লাড চেল কিমান শতাংশ থাকে তেজত ছ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ পঞ্চল্লিছ শতাংশ তেজত ৰক্ত কণিকা আৰ বি চি থাকে অপশ্যন এ কাইৰেক্ট এন্সাৰ তাৰ পিছৰ কুৱেশ্যনটো দিয়া আছে কক্ষীয় শ্বসণৰ বাবে দায়িত্বশীল কষাণুহল অপশ্যন দিয়া আছে ৰাইবজম কোষ কেন্দ্ৰ মাইটকণ্ড্ৰিয়া এইবোৰৰ এটাও নহয় কষীয় ছখনৰ কাৰণে দায়িত্বশীল কষাণু হ'ব অপশ্যন চি কাৰে কেঞ্চাৰ মাইটকণ্ড্ৰিয়া নেক্সট কুৱেশ্যন দিয়া আছে উদ্ভিদ কোষত থকা বৃহৎ ঠাইক কি বুলি কোৱা হয় লাইচজম ভেকুৱাল প্লাষ্টিত এটাও নহয় চ' অপশ্যনসমূহ আপোনালোকে দেখাৰ লগে লগে যদি উৰ্ধ এনচাৰটো জানে কমেণ্ট বক্সত কমেণ্ট কৰি যাব তেতিয়া আপোনালোকৰ ৰিভিজন হৈ যাব চ' খুবেই গুৰুত্বপূৰ্ণ উদ্ভিদ কোষত থকা বৃহৎ ঠাইক কি বুলি কোৱা হয় চ' ইয়াৰ এনচাৰ হ'ব অপশ্যন বি ভেকুৱাল উদ্ভিদ কোষত থকা বৃহৎ ঠাইক ভেকুৱাল বুলি কোৱা হয় অপশ্যন বি কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন দিয়া আছে তলৰ কোনটোক আত্মহাতী মনা বুলি কোৱা হয় খুবেই গুৰুত্বপূৰ্ণ কুৱেশ্যন অপশ্যন দিয়া আছে লাইচজম ৰাইবজম গলগি বডি আৰু চেণ্ট্ৰজম ছ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ লাইছমক আত্মহাতী মনা বুলি কোৱা হয় মনত ৰাখিব খুবেই গুৰুত্বপূৰ্ণ লাইচজমক আত্মহাতী মনা বুলি কোৱা হয় তাৰ পিছৰ কুৱেশ্যনটো আছে গাখীৰত থকা এই শৰ্কৰাবিধৰ নাম কি অপশ্যন এ আছে গ্লুক'জ অপশ্যন বি আছে ফ্ৰুটছ অপশ্যন চি আছে গ্লেক্ট'চ আৰু অপশ্যন ডি আছে মেলটছ অৰ্থাৎ ইয়াত মালটছ হৈছে যদিও মেলটছ হয় চ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন চি গ্লেক্টছ গাখীৰত থকা এক শৰ্কৰাবিধৰ নাম হৈছে গ্লেক্টছ অপশ্যন চি কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন দিয়া আছে জীৱশক্তি কিহে প্ৰদান কৰে অপশ্যনসমূহ দিয়া আছে প্ৰটিন কাৰ্বহাইড্ৰেট লিপিডে অপশ্যন ডি দিয়া আছে কাৰ্বহাইড্ৰেট আৰু লিপিডে চ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন ডি জীৱশক্তি কাৰ্বহাইড্ৰেট আৰু লিপিডে প্ৰদান কৰে চ' আমি এনেকুৱা ধৰণৰ কুৱেশ্যনসমূহ আলোচনা কৰি আছোঁ যিবোৰ কুৱেশ্যন আপোনালোকৰ ডি এছ এছৰ পৰীক্ষাত বাৰে বাৰে আহে এনেকুৱা ধৰণৰ কুৱেশ্যনে আপোনালোকৰ আহিব খুবেই গুৰুত্বপূৰ্ণ ভিডিঅ'টো একদম শেষলৈ চাই যাব য'ত আপোনালোকে দুশতকৈ অধিক ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ এটা ভিডিঅ'তে লাভ কৰিব ছ' নেক্সট কুৱেশ্যন দিয়া আছে আলেকজাণ্ডাৰ ফ্লেমিঙে কি আৱিষ্কাৰ কৰিছিল ইতিমধ্যে বহুকেইবাৰ পৰীক্ষাত এই কুৱেশ্যনটো আহি গৈছে আলেকজাণ্ডাৰ ফ্লেমিঙে কি আৱিষ্কাৰ কৰিছিল অপশ্যন এ আছে পেনিছিলিন অপশ্যন বি আছে কুইনাই অপশ্যন চি আছে বিটাদিন আৰু অপশ্যন ডি আছে এনাষ্টেচিয়া চ' শুদ্ধ এন্সাৰটো আপোনালোকক কমেণ্ট বক্সত কমেণ্ট কৰক যিসকলে জানে আলেকজেণ্ডাৰ ফ্লে ফ্লেমিঙে কি আৱিষ্কাৰ কৰিছিল ছ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ পেনিছিলিন আলেকজাণ্ডাৰ ফ্লেমিঙে আৱিষ্কাৰ কৰিছিল অপশ্যন এ কাৰেক্ট এন্সাৰ নেক্সট কুৱেশ্যন দিয়া আছে পলিঅ' চিটা কোনে আৱিষ্কাৰ কৰিছিল খুবেই গুৰুত্বপূৰ্ণ কুৱেশ্যন পলিঅ' চিটা কোনে আৱিষ্কাৰ কৰিছিল অপশ্যন এ দিয়া আছে জনাছ শ্বক অপশ্যন বি দিয়া আছে আলেকজেণ্ডাৰ ফ্লেমিং আৰু অপশ্যন চি দিয়া আছে হৰগোবিন্দ খৰাণ ইয়াৰ এনচাৰ হ'ব অপশ্যন এ জনাছ চকে পলিঅ' চিটা আৱিষ্কাৰ কৰিছিল নেক্সট কুৱেশ্যন দিয়া আছে মানৱ শৰীৰত তেজৰ সঞ্চালন হোৱা কথা কোনে আৱিষ্কাৰ কৰিছিল অপশ্যন এ আছে এডৱাৰ্ড জেনাৰ অপশ্যন বি আছে উইলিয়াম হাৰ্ভে অপশ্যন চি আছে মাইক কলিংছ আৰু অপশ্যন ডি আছে মেণ্ডেল মানুহৰ শৰীৰত যে তেজৰ সঞ্চালন হয় এই কথাটো কোনে আৱিষ্কাৰ কৰিছিল খুবেই গুৰুত্বপূৰ্ণ স্বাস্থ্য বিভাগৰ পৰীক্ষাৰ কাৰণে ইয়াৰ এন্সাৰ হ'ব অপশ্যন বি উইলিয়াম হাৰ্ভে মানুহৰ দেহত তেজৰ সঞ্চালন হোৱা কথাটো উইলিয়াম হাৰ্ভে আৱিষ্কাৰ কৰিছিল অপশ্যন বি কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন দিয়া আছে গাখীৰ আৰু কণীত কি ভিটামিন থাকেই অপশ্যন এ আছে বি আৰু চি অপশ্যন বি আছে চি আৰু ডি অপশ্যন চি আছে এ আৰু চি আৰু অপশ্যন ডি আছে এ আৰু ডি অপশ্যনকেইটা ওলোটা ফুলটা হৈছে কথা নাই চ' গাখীৰ আৰু কণীত কি ভিটামিন থাকে ইয়াৰ এন্সাৰ হ'ব অপশ্যন ডি এ ভিটামিন আৰু ডি ভিটামিন থাকে মনত ৰাখিব গাখীৰ আৰু কণীত এ ভিটামিন আৰু ডি ভিটামিন থাকে নেক্সট কুৱেশ্যন দিয়া আছে তলত দিয়া কণবিধৰ পৰা অধিক পুষ্টি পোৱা যায় অপশ্যনসমূহ দিয়া আছে ৰহৰৰ দাইল মাকৈ চয়াবিন বাদাম ইয়াৰে কোনবিধ খাদ্যবস্তুত অধিক পুষ্টি পোৱা যায় ইয়াৰ এনচাৰ হ'ব অপশ্যন চি চয়াবিন চয়াবিনত সকলোতকৈ বেছিকৈ পুষ্টি পোৱা যায় নেক্সট কুৱেশ্যন দি আছে তলত দিয়া কণবিধ খাদ্যবস্তুত সৰ্বাধিক কাৰ্বহাইড্ৰেট পোৱা যায় আটাইতকৈ বেছি পৰিমাণে পোৱা কাৰ্বহাইড্ৰেটবিধ সুধিছে কোনবিধ খাদ্যবস্তুত পোৱা যায় অপশ্যন চাৰিটা চাই ল'ব অপশ্যন এ দিয়া আছে আলু ঘিউ আৰু কোমোৰা অপশ্যন বি দিয়া আছে গম ঘিউ আৰু পালেং শাক অপশ্যন চি দিয়া আছে কল আলু আৰু চাউল অপশ্যন ডি দিয়া আছে চাউল নেমু আৰু মিঠাতেল চ' শুদ্ধ এন্সাৰটো কমেণ্ট বক্সত কমেণ্ট কৰকচোন অপশ্যনসমূহ আপোনালোকে চাই ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন চি কল আলু আৰু চাউল কল আলু আৰু চাউলত সৰ্বাধিক পৰিমাণে কাৰ্বহাইড্ৰেট পোৱা যায় নেক্সট কুৱেশ্যন দিয়া আছে মানুহৰ জৈৱিক মৃত্যু কেতিয়া হয় চ' মানুহ এজনৰ জৈৱিক মৃত্যু কেতিয়া হোৱা বুলি ঘোষণা কৰা হয় চ' অপশ্যন এ দিয়া আছে যেতিয়া চকু বন্ধ হৈ যায় অপশ্যন বি দিয়া আছে যেতিয়া কোকবোৰৰ মৃত্যু হয় আৰু অপশ্যন চি দিয়া আছে যেতিয়া হৃদস্পন্দন বন্ধ হয় আৰু অপশ্যন ডি দিয়া আছে যেতিয়া হাত ভৰি লৰচৰ কৰিব নোৱাৰে চ' ইয়াৰ শুদ্ধ এনচাৰ হ'ব অপশ্যন বি যেতিয়া কোকবৰৰ মৃত্যু হয় যেতিয়া কোকবৰৰ মৃত্যু হয় আমাৰ দেশৰ তেতিয়া মানুহ এজনক মৃত্যু হোৱা বুলি ঘোষণা কৰা হয় অৰ্থাৎ মানুহজনৰ জৈৱিক মৃত্যু হোৱা বুলি কোৱা হয় নেক্সট কুৱেশ্যন দি আছে সুস্থ মানুহ এজনৰ মগজুত কোষৰ সংখ্যা কিমান অপশ্যন এ আছে প্ৰায় এক লাখ অপশ্যন বি আছে প্ৰায় দহ লাখ অপশ্যন চি আছে প্ৰায় এক কোটি আৰু অপশ্যন ডি আছে প্ৰায় এহেজাৰ কোটি ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন ডি মানুহ এজনৰ মগজুত কষৰ সংখ্যা হৈছে প্ৰায় এহেজাৰ কোটি নেক্সট কুৱেশ্যন দিয়া আছে লিগামেণ্ট কি খুবেই গুৰুত্বপূৰ্ণ কুৱেশ্যন লিগামেণ্ট কি অপশ্যন চাৰিটা দিয়া আছে এ দিয়া আছে পেশী আৰু হাড়ৰ সংযোগী তত্বকলা অপশ্যন বি দিয়া আছে পেশী আৰু পেশী সংযোগী তন্তময় কলা অপশ্যন চি দিয়া আছে হাড় আৰু হাড়ৰ সংযোগী তন্তময় কলা অপশ্যন ডি দিয়া আছে ধ্বংস হৈ যোৱা পেশীকলা মেৰামতি কৰা কলা চ' এতিয়া আমি ইয়াৰ ক'ব লাগে শুদ্ধ এন্সাৰ কোনটো লিগামেণ্টৰ ডেফিনেশ্যন চ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন চি লিগামেণ্ট হৈছে হাড় আৰু হাড়ৰ সংযোগী তন্ত্ৰময় কলা আকৌ এবাৰ কৈছোঁ লিগামেণ্ট হৈছে অপচন চি কাৰেক্ট এন্সাৰ হাড় আৰু সাৰৰ সংযোগী তন্ত্ৰময় কলা নেক্সট কুৱেশ্যন দিয়া আছে কুকুৰী কণা ৰোগ কি ভিটামিনৰ অভাৱৰ কাৰণে হয় চ' যোৱাকালি আমি ভিডিঅ' এটা আলোচনা কৰিছোঁ ভিটামিন ডেফিচিয়েঞ্চি ডিজিজসমূহ কি ভিটামিনৰ অভাৱত কি কি ৰোগ হ'ব পাৰে চ' খুবেই গুৰুত্বপূৰ্ণ টপিক ইয়াৰ পৰা ওৱান টু টু মাৰ্কছ আপোনালোকৰ আহিবই চ' কুকুৰীকণা ৰোগ কি ভিটামিনৰ অভাৱত হয় অপশ্যন দিয়া আছে এ ভিটামিন বি ভিটামিন চি ভিটামিন ডি ভিটামিন চ' ইয়াৰ ইয়াৰ এই শুদ্ধ এন্সাৰটো আপোনালোকে জলদি কমেণ্ট বক্সত কমেণ্ট কৰক কুকুৰীকণা ৰোগ কি ভিটামিনৰ অভাৱত হয় চ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ এই ভিটামিনৰ অভাৱত কুকুৰীকণা ৰোগ হয় আৰু এই ভিটামিনৰ অভাৱত ছালৰ ৰোগ হয় এই কথাটো মনত ৰাখিব লগতে কুকুৰীকণা ৰোগ হয় নেক্সট কুৱেশ্যন দিয়া আছে ভিটামিন ডি কিহত পোৱা যায় শাক পাচলি ফল ঘিউ এটাও নহয় ইয়াৰে কোনবিধত ভিটামিন ডি পোৱা যায় ইয়াৰ এন্সাৰ হ'ব অপশ্যন চি ঘিউত ঘিউত ভিটামিন ডি পোৱা যায় প্ৰচুৰ পৰিমাণে ভিটামিন ডি পোৱা যায় ঘিউত তাৰপিছৰ কুৱেশ্যনটো দিয়া আছে তলত দিয়া কোনবিধত ভিটামিন এ পোৱা যায় অপশ্যন দিয়া আছে মৌ গাজৰ কমলা আপেল ইয়াৰে কোনবিধ খাদ্যবস্তুত ভিটামিন এ পোৱা যায় ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন বি গাজৰত প্ৰচুৰ পৰিমাণে ভিটামিন এ পোৱা যায় নেক্সট কুৱেশ্যন দিয়া আছে খুবেই গুৰুত্বপূৰ্ণ ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন ভিটামিন চিৰ আন এটা নাম কি বহুত গুৰুত্বপূৰ্ণ কুৱেশ্যন ভিটামিন চিৰ আন এটা নাম কি অপশ্যন দিয়া আছে ফলিক এচিড নিয়াচিন চাইট্ৰিক এচিড আৰু এস্কৰবিক এচিড চ' শুদ্ধ এন্সাৰ হ'ব অপশ্যন ডি এস্কৰ্বিক এচিড হৈছে ভিটামিন চিৰ আন এটা নাম অপশ্যন ডি কাৰেক্ট কেঞ্চাৰ এস্কৰ্বিক এচিড হৈছে ভিটামিন চিৰ আন এটা নাম মনত ৰাখিব নেক্সট কুৱেশ্যন দিয়া আছে তলত দিয়া কোনবিধ ভিটামিন বি নহয় অপশ্যনসমূহ দিয়া আছে ৰিবফ্লেবিন ফলিক এচিড এস্কৰ্বিক এচিড থায়ামিন চ' ইতিমধ্যে আমি পাই আহিছোঁ ভিটামিন চিৰ আন এটা নাম হৈছে এস্কৰবিক এচিড গতিকে এস্কৰ্বিক এচিড ভিটামিন চি গতিকে এইটো বি ভিটামিন হ'ব নোৱাৰে গতিকে আমাক নহয় সুধিছে কোনটো বি ভিটামিন নহয় চ' অপশ্যন চি কাৰেক্ট কেঞ্চাৰ হ'ব এস্কৰ্বিক এচিড ভিটামিন বি নহয় ঠিক আছে অপচন চি কাইক কেঞ্চাৰ নেক্সট কুৱেশ্যন দি আছে মানুহৰ দেহত নতুন কলা গঠন হ'বলৈ হ'লে কিহৰ প্ৰয়োজন হয় খুবেই গুৰুত্বপূৰ্ণ কুৱেশ্যন মানুহৰ দেশত নতুন কলা গঠন হ'বলৈ হ'লে কিহৰ প্ৰয়োজন অপশ্যন চাৰিটা দিয়া আছে প্ৰটিন চৰ্বিক কাৰ্বহাইড্ৰেট ভিটামিন ইয়াৰ শুদ্ধ এন্সাৰ হ'ব প্ৰটিন মানুহৰ দেশত নতুন কলা গঠন হ'বলৈ হ'লে প্ৰটিনৰ দৰকাৰ হয় চ' আজিৰ ভিডিঅ'টো আমি এনেদৰে প্ৰস্তুত কৰিছোঁ যাতে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চালে পুনৰ আপোনালোকে ৰিভিজন কৰিব নালাগে চ' আপোনালোকৰ একেবাৰে কুৱেশ্যনৰ এন্সাৰসমূহ মনত ৰৈ যায় সেই গতিকে আমি বাৰে বাৰে কৈ আছোঁ কুৱেশ্যনৰ এনচাৰসমূহ মানুহৰ দেহত নতুন ক'লা গঠন হ'বলৈ হ'লে প্ৰটিনৰ প্ৰয়োজন হয় ধৈৰ্য ধৰি আপোনালোকে ভিডিঅ'টো শেষলৈ চাব আপোনালোকৰ বহুখিনি উপকৃত হ'ব পাৰিব আগন্তুক গ্ৰেড ফ'ৰ এক্সামৰ লগতে গ্ৰেড থ্ৰী এক্সামৰ কাৰণে নেক্সট কুৱেশ্যন দিয়া আছে তেজৰ শতকৰা কিমান ভাগ জৈৱৰ দ্ৰব্য থাকে তেজত কিমান ভাগ জৈৱ দ্ৰব্য থাকে অপশ্যন চাৰিটা দিয়া আছে ইয়াৰ পৰা শুদ্ধ এন্সাৰ হ'ব অপশ্যন চি সাতৰ পৰা আঠ শতাংশ জৈৱ দ্ৰব্য থাকে তেজত নেক্সট কুৱেশ্যন দিয়া আছে সংযুক্ত কলা হিচাপে তেজৰ ভৌমদ দ্ৰব্য কি প্লাজমা পানী অনুচক্ৰিকা লোহিতকণিকা ইয়াৰ কাৰেক্ট এন্সাৰটো কি হ'ব ইয়াৰ এন্সাৰ হ'ব অপশ্যন বি পানী সংযুক্ত কলা হিচাপে তেজৰ ভৌমদ দ্ৰব্য হৈছে পানী নেক্সট কুৱেশ্যন দিয়া আছে তেজত থকা চেতকণিকাৰ প্ৰধান কাম কি খুবেই গুৰুত্বপূৰ্ণ শ্বেত কণিকাৰ প্ৰধান কাম অপশ্যন এ দিয়া আছে তেজ গোট মৰাত সহায় কৰা অপশ্যন বি দিয়া হৈছে শৰীৰটোক ৰোগৰ পৰা সুৰক্ষা দিয়া অপশ্যন চি দিয়া আছে বিভিন্ন কোষলৈ খাদ্য বস্তু কঢ়িওৱা আৰু অপশ্যন ডি দিয়া আছে ইয়াৰে এটাও নহয় চ' চেত কণিকাৰ প্ৰধান কাম কি তেজত থকা ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন বি শৰীৰটোক ৰোগৰ পৰা মুখ সুৰক্ষা দিয়া শ্বেতকণিকাৰ প্ৰধান কাম হৈছে শৰীৰটোক ৰোগৰ পৰা সুৰক্ষা দিয়া অপশ্যন বি শুদ্ধ এন্সাৰ নেক্সট কুৱেশ্যন দিয়া আছে হিম'গ্ল'বিনৰ মুখ্য উপাদান কি ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন ফৰ গ্ৰেট ফ'ৰ এণ্ড গ্ৰেট থ্ৰী ডিএচএছৰ এক্সাম চ' হিমগ্ল'বিনৰ মুখ্য উপাদান কি আইৰণ কপাৰ কেলচিয়াম মেগনেছিয়াম চ' এইটো আইন নহয় অপশ্যন এইটো আইৰণ হয় টাইপিং মিষ্টেক হৈছে ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ আইৰণ আইৰণ হিমগ্ল'বিনৰ মুখ্য উপাদান হৈছে আইৰণ চ' নেক্সট কুৱেশ্যন দিয়া আছে শালক সংশ্লেষণ প্ৰক্ৰিয়াৰ কোনটো পৰ্যায়ত অক্সিজেন নিৰ্গত হয় অপশ্যন এ দিয়া আছে আলোক বিক্ৰিয়াদোখাত অপশ্যন বি দিয়া আছে টিমিৰ বিক্ৰিয়াদোখাত অপশ্যন চি দিয়া আছে কেলভিন চক্ৰত আৰু অপশ্যন ডি দিয়া আছে অপৰৰ এটাও নহয় চ' শুদ্ধ এন্সাৰটো কমেণ্ট বক্সত কমেণ্ট কৰিব ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন শালোক সংশ্লেষণ প্ৰক্ৰিয়াৰ কোনটো পৰ্যায়ত অক্সিজেন নিৰ্গত হয় চ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ আলোক বিক্ৰিয়াদোশাত আলোক বিক্ৰিয়াডশাত শালোক সংশ্লেষণৰ যি এই পৰ্যায়টোত অক্সিজেন নিৰ্গত হয় নেক্সট কুৱেশ্যন দিয়া আছে শুকান বীজ পানীত তিয়াই থ'লে কোনটো প্ৰক্ৰিয়াৰ যোগেদি উফন্দি উঠে অপশ্যন এ দিয়া আছে আৱৰ্তন অপশ্যন বি দিয়া আছে অৱশেষন অপশ্যন চি দিয়া আছে আকৃতি অপশ্যন ডি দিয়া আছে ব্যাপন চ' ইয়াৰ হৃদয় এন্সাৰ হ'ব অপশ্যন বি অৱশেষন নেক্সট কুৱেশ্যন দিয়া আছে কোন শ্ৰেণীৰ উদ্ভিদশাল সংশ্লেষণ কৰিব পৰা ক্ষমতা নাই অপশ্যনসমূহ দিয়া আছে পতংগ ফুজি আংশিক মূল পৰজুবি সম্পূৰ্ণ কাণ্ড পৰজুবি আৰু অপশ্যন ডি দিয়া আছে আংশিক কাণ্ড পৰজুবি ইয়াৰ শুদ্ধ এনচাৰ হ'ব অপশ্যন চি সম্পূৰ্ণ কাণ্ড পৰজীৱী নেক্সট খুবেই গুৰুত্বপূৰ্ণ কুৱেশ্যনটোৱে আছে উদ্ভিদৰ দেশৰ পৰিবহণত কি কলা জড়িত অপশ্যন এ দিয়া আছে কেবল জাইলেম অপশ্যন বি দিয়া আছে কেবল ফ্লুৱেম অপশ্যন চি দিয়া আছে জাইলেম আৰু ফ্লুৱেম অপশ্যন ডি দিয়া আছে এবিধো নহয় চ' উদ্ভিদৰ দেশৰ পৰিবহণ কলাত কি জড়িত ইয়াৰ এনচাৰ হ'ব অপশ্যন চি জাইলেম আৰু ফ্লুৱেম উদ্ভিদ দেহৰ পৰিবহণত জাইলেম আৰু ফ্লোয়েম কলা জড়িত অপশ্যন চি কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন দিয়া আছে প্ৰাণীৰ শ্বসন প্ৰক্ৰিয়াৰ হাৰৰ তুলনাত উদ্ভিদৰ শ্বসন প্ৰক্ৰিয়া মন্থৰ খৰ্কটিকা একে এটাও নহয় ইয়াৰ এন্সাৰ হ'ব অপশ্যন এ মন্থৰ মন্থৰ মানে লাহে লাহে ডেট মিনছ চ' নেক্সট কুৱেশ্যন এটা আছে জাইলেম আৰু ফ্লোয়েম কলাক একেলগে কি বুলি কোৱা হয় ইয়াৰ এন্সাৰ সংবোহন কলা মনত ৰাখিব জাইলেম আৰু ফ্লুৱেমক একেলগে সংগ্ৰহ কৰা বুলি কোৱা হয় ভাস্কুলাৰ টিচু নেক্সট কুৱেশ্যন দিয়া আছে বৃক্ষজাতীয় উদ্ভিদৰ কাণ্ডই ছখনৰ বাবে প্ৰয়োজনীয় অক্সিজেন বায়ুমণ্ডলৰ পৰা কিহৰ দ্বাৰা আহৰণ কৰে কুৱেশ্যনটো আকৌ এবাৰ কৈছোঁ বৃক্ষজাতীয় উদ্ভিদৰ কাণ্ডই ছখনৰ বাবে প্ৰয়োজনীয় অক্সিজেন বায়ুমণ্ডলৰ কিহৰ দ্বাৰা আহৰণ কৰে অপশ্যন এ দিয়া আছে বাট ৰন্ধ্ৰ অপশ্যন বি দিয়া আছে পত্ৰ ৰন্ধ অপশ্যন চি দিয়া আছে ৰন্ধপাত অপশ্যন ডি দিয়া আছে হৰিত কণা চ' যিহেতু আপোনালোকৰ ক্লাছ এইট ষ্টেণ্ডাৰ্ডৰ ওপৰত কুৱেশ্যন পেপাৰ হ'ব গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যন এনচাৰ খুবেই গুৰুত্বপূৰ্ণ হ'ব ইয়াৰ এনচাৰ হ'ব অপশ্যন এ বাট ৰন্ধৰ জৰিয়তে অক্সিজেন বায়ুমণ্ডলৰ পৰা আহৰণ কৰে নেক্সট কুৱেশ্যন দিয়া আছে উদ্ভিদৰ খনিজ পুষ্টিৰ বাবে অত্যাৱশ্যকীয় মৌল কেইবিধ খুবেই গুৰুত্বপূৰ্ণ কুৱেশ্যন উদ্ভিদৰ খনিজ পুষ্টিৰ বাবে অত্যাৱশ্যকীয় মৌলৰ সংখ্যা কিমানবিধ চ' ইয়াৰ এন্সাৰ হ'ব অপশ্যন বি সতৰবিধ নেক্সট কুৱেশ্যন দিয়া আছে কক্ষ শ্বষণ প্ৰক্ৰিয়াত কোষৰ কোনটো কসংজ্ঞানো সংঘটিত হয় কক্ষ শ্বষণ প্ৰক্ৰিয়াত কোষৰ কোনটো কোসংজ্ঞানো সংঘটিত হয় অপশ্যন নম্বৰ দিয়া আছে হৰিতকণা মাট্যকন্দ্ৰিয়া লাইচম আৰু ৰসতহানি ইয়াৰ শুদ্ধ এনচাৰ হ'ব অপশ্যন বি কক্ষ শ্বসন প্ৰক্ৰিয়া কোষৰ মাট্যকন্দ্ৰিয়া সংঘটিত হয় মনত ৰাখিব কক্ষ শ্বষণ প্ৰক্ৰিয়া কোষ এটাৰ মাইটকণ্ড্ৰিয়াত সংঘটিত হয় অপশ্যন বি কাৰে কেঞ্চাৰ নেক্সট কুৱেশ্যন দিয়া আছে ফচল চপোৱাৰ পিছত শস্য বীজক ভেঁকুৰ নাশকৰে কিয় ক্ৰিয়া কৰোৱা হয় ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন বি অপচয় কম কৰিবলৈ নেক্সট কুৱেশ্যন দিয়া আছে কি বস্তুত কলেষ্টেৰল নাথাকে মাংস কণী মাখন ফল ইয়াৰে কোনবিধত কলেষ্টেৰল নাথাকে ইয়াৰ শুদ্ধ এঞ্চাৰ হ'ব অপশ্যন ডি ফল ফল মূলত কলেষ্টেৰল নাথাকে চ' আপোনালোকে যদি ভিডিঅ'টো এতিয়ালৈ চাই আছে আমাক মটিভ কৰিবৰ কাৰণে আপোনালোকে ভিডিঅ'টো লাইক কৰিব আৰু আপোনাৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব একেবাৰে নাপাহৰিব নেক্সট কুৱেশ্যনটো দিয়া আছে প্ৰাণী জগতৰ সবাতকৈ আদিম প্ৰাণীবিধ কি এই কুৱেশ্যনটো বেছিভাগ সুধি থাকে এক্সামত প্ৰাণী জগতৰ সবাতকৈ আদিম প্ৰাণী কি আদ্যপ্ৰাণী শেলাই গণ শ্ৰেণী ভেৰী ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াৰ এনচাৰ হ'ব অপশ্যন এ আদ্যপ্ৰাণী প্ৰাণী জগতৰ সবাতকৈ আদিম প্ৰাণীবিধ হৈছে আদ্যপ্ৰাণী অপশ্যন এ কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন দিয়া আছে জীৱ জগতৰ ক্ষুদ্ৰতম গোটটো হ'ল অপশ্যন এ দিয়া আছে প্ৰজাতি বৰ্গ গণ শ্ৰেণী চ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন প্ৰজাতি অপশ্যন এ কাৰেক্ট এনচাৰ প্ৰজাতি হৈছে জীৱ জগতৰ ক্ষুদ্ৰতম গোট নেক্সট কুৱেশ্যন দিয়া আছে সকলো জীৱৰ ডে গঠনৰ এককক কোৱা হয় অৰ্থাৎ জীৱ দেশৰ দে গঠনৰ এককক কি বুলি কোৱা হয় অপশ্যন দিয়া আছে কো কলা অংগ এটাও নহয় ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ কোষ জীৱ দেশৰ দে গঠনৰ এককক কোষ বুলি কোৱা হয় অপশ্যন এ কাইক্ট এন্সাৰ নেক্সট কুৱেশ্যন দিয়া আছে কোষ নামটো প্ৰথম কোনে দিছিল বা কোক শব্দটো কোনে আৱিষ্কাৰ কৰিছিল ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন চ' অপশ্যন এ দিয়া আছে ৰবাৰ্ট হুক আলেকজেণ্ডাৰ ফ্লেমিং মেণ্ডেল এটাও নহয় ছ' আমি সকলোৱে জানো কোষ ৰবাৰ ঢুকে আৱিষ্কাৰ কৰিছিল অপশ্যন এ কাৰেক্ট এন্সাৰ কোষ ৰবাৰ ঢুকে আৱিষ্কাৰ কৰিছিল নেক্সট কুৱেশ্যন দিয়া আছে কোষৰ ভিতৰত থকা সকলো কাম নিয়ন্ত্ৰণ কৰে কোষৰ ভিতৰত থকা সকলো কাম কিহে নিয়ন্ত্ৰণ কৰে অপশ্যন দিয়া আছে চাইটপ্লাজম কোক কেন্দ্ৰ কোক প্ৰৰস চেণ্ট্ৰজম চ' শুদ্ধ এন্সাৰটো কমেণ্ট বক্সত কমেণ্ট কৰক কোষৰ ভিতৰত থকা সকলো কাম কিহে নিয়ন্ত্ৰণ কৰে ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন বি কোষ কেন্দ্ৰই কোষ কেন্দ্ৰই কোষৰ ভিতৰত থকা সকলো কাম নিয়ন্ত্ৰণ কৰে নেক্সট কুৱেশ্যন দিয়া আছে কোষৰ শক্তিৰ কাৰখানা কোষৰ শক্তিৰ কাৰখানা বুলি কাক কোৱা হয় ৰস হানি মাট্যকন্দ্ৰিয়া গলগি পিত্ত আৰু অপশ্যন তিনিটাই দিয়া আছে কোষৰ শক্তিৰ কাৰখানা বুলি মাট্য কন্দ্ৰীয়াক কোৱা হয় অপশ্যন বি কাৰিক কেঞ্চাৰ মনত ৰাখিব অৰ্থাৎ কক্ষীয় শক্তিৰ ভঁৰাল বা কষৰ শক্তিৰ কাৰখানা বুলি মাইকণ্ট্ৰিয়াক কোৱা হয় অপশ্যন বি কাৰেক কেঞ্চাৰ নেক্সট কুৱেশ্যন দিয়া আছে প্ৰটিন সংশ্লেষণৰ কেন্দ্ৰস্থল হ'ল প্ৰটিন সংশ্লেষণৰ কেন্দ্ৰস্থল অপচন নম্বৰ দিয়া হৈছে চেণ্ট্ৰজম ৰাইব প্লাষ্টিক লাইচজম ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন বি ৰাইবজম প্ৰটিন সংশ্লেষণৰ কেন্দ্ৰস্থল হৈছে ৰাইবজম মনত ৰাখিব নেক্সট কুৱেশ্যন দিয়া আছে অনুজুগৰ ভিতৰত আটাইতকৈ ক্ষুদ্ৰতম খুবেই গুৰুত্বপূৰ্ণ কুৱেশ্যন মনত ৰাখিব অনুজীৱৰ ভিতৰত আটাইতকৈ ক্ষুদ্ৰতম অৰ্থাৎ আটাইতকৈ ক্ষুদ্ৰতম অনুজীৱবিধৰ নাম কি অপশ্যন দিয়া আছে ভাইৰাছ বেক্টেৰিয়া পতজোৱা ভেঁকুৰ ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ ভাইৰাছ ভাইৰাছ হৈছে আটাইতকৈ ক্ষুদ্ৰ অনুজীৱ অপশ্যন এ কাৰেক্ট এনচাৰ মনত ৰাখিব খুবেই গুৰুত্বপূৰ্ণ নেক্সট কুৱেশ্যন দিয়া আছে শালক সংশ্লেষণৰ কাৰণে কাৰ্যকৰী ৰং কি অপশ্যন দিয়া আছে ৰঙা সেউজীয়া বগা চ' আমি সকলোৱে জানো শালো সংশ্লেষণৰ কাৰণে কাৰ্যকৰী ৰংটো হৈছে সেউজীয়া সেউজীয়া ৰং হৈছে শালো সংশ্লেষণৰ কাৰণে কাৰণে কাৰ্যকৰী নেক্সট কুৱেশ্যন দিয়া আছে মানুহৰ কোষত ক্ৰমজম কিমান থাকে ইম্পৰ্টেণ্ট কুৱেশ্যন মানুহৰ দেহত ক্ৰমজম কিমান থাকে অপশ্যন এ দিয়া আছে বিছ জোৰ একৈছ জোৰ বাইছ জোৰ তেইছ জোৰ ছ' ইয়াৰ অপশ্যন ডি কাৰেক্ট এন্সাৰ হ'ব মানুহৰ দেহত ক্ৰমজমৰ সংখ্যা তেইছ জোৰ থাকে আৰু ডাল হিচাপত থাকিলে ছিয়াল্লিছ ফ'ৰ্টি ছিক্স ছিয়াল্লিছ ডাল হ'ব আৰু জোৰ হিচাপত থাকিলে তেইছ যোৰ হ'ব অপশ্যন ডি কাৰেক কেঞ্চাৰ নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যন জীৱ বিৱৰ্তনৰ জনক কোন লেমাৰ্ক নিউটন ডাৰ উইন মেণ্ডেল ছ' এইটো ডাৰ উইন হ'ব লাগিছিল অপশ্যন চি ইয়াৰ এন্সাৰ হ'ব অপশ্যন চি জীৱ বিৱৰ্তনৰ জনক হৈছে ডাৰ উইন ডাৰউন হৈছে জীৱ বিৱৰ্তনৰ জনক অপশ্যন চি কাৰেক কেঞ্চাৰ নেক্সট কুৱেশ্যন দিয়া আছে প্ৰজনন বিদ্যাৰ জনক কোন লেমাৰ্ক নিউটন ডাৰ ৱিন মেণ্ডেল ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন ডি মেণ্ডেল প্ৰজনন বিদ্যাৰ জনক হৈছে মেণ্ডেল অপচন নেক্সট কুৱেশ্যন দিয়া আছে আলুৰ বৈজ্ঞানিক নাম আমি সকলোৱে জানো আলুৰ বৈজ্ঞানিক নাম হৈছে ছাল মনেলা টিউবাৰ চমা চ' ইয়াত টাইপিং মিষ্টেক হৈছে স্পেলিংটো নেক্সট কুৱেশ্যন দিয়া আছে মানুহৰ ডিঙিৰ সন্মুখ ভাগত থকা পখিলা আকৃতিৰ থাইৰড গ্ৰন্থিয়ে শৰীৰৰ কি নিয়ন্ত্ৰণ কৰে ৰক্ত সঞ্চালন স্নায়ু মাংস পাখি বৃদ্ধি কুৱেশ্যনটো আকৌ এবাৰ কৈছোঁ মানুহৰ দেহৰ সন্মুখ ভাগত থকা পখিলা আকৃতি থাইৰড গ্ৰন্থিয়ে শৰীৰৰ কি নিয়ন্ত্ৰণ কৰে অৰ্থাৎ সহজ ভাগত যদি আপোনালোকে চাবলৈ যায় থাইৰড গ্ৰন্থিয়ে শৰীৰৰ কি নিয়ন্ত্ৰণ কৰে ইয়াৰ এন্সাৰ হ'ব অপশ্যন ডি বৃদ্ধি নিয়ন্ত্ৰণ কৰে থাইৰড গ্ৰন্থীয়ে শৰীৰৰ বৃদ্ধি নিয়ন্ত্ৰণ কৰে এই নেক্সট কুৱেশ্যন দিয়া আছে উদ্ভিদৰ পাতৰ ৰং সেউজীয়া হোৱাৰ কাৰণ হৈছে হিমোগ্ল'বিন গ্লুক'জ ক্ল'ৰাফিল লোহোৱা যোগ চ' উদ্ভিদৰ পাতৰ ৰং সেউজীয়া হোৱাৰ কাৰণ হৈছে তাত ক্ল'ৰাফিল থকাৰ কাৰণে অপশ্যন চি কাৰেক কেঞ্চাৰ উদ্ভিদৰ পাতৰ ৰং সেউজীয়া হয় তাত ক্ল'ৰাফিল থকাৰ কাৰণে অপশ্যন চি কাৰেক কেঞ্চাৰ নেক্সট কুৱেশ্যন দিয়া আছে কি কাৰণে গছৰ পাতৰ বৰণ সেউজীয়া হয় চ' চেম অপশ্যন এ কাৰেক কেঞ্চাৰ হয় পাতত ক্ল'ৰাফিল থাকে আৰু সেউজীয়া ৰঙৰ পোহৰ প্ৰতিফলিত কৰে চ' কি কাৰণে গছৰ পাতৰ ৰং সেউজীয়া হয় মনত ৰাখিব গছৰ পাতত ক্ল'ৰাফিল থাকে লগতে সেউজীয়া ৰঙে পোহৰ প্ৰতিফলিত কৰে সেইকাৰণে পাতৰ বৰণ সেউজীয়া হয় অপশ্যন এ কাৰেক কেঞ্চাৰ নেক্সট কুৱেশ্যন দিয়া আছে কণবিট ৰোগৰ প্ৰতিষেধকৰূপে ট্ৰিপল এণ্টিজেন ভেকচিন দিয়া হয় খুবেই গুৰুত্বপূৰ্ণ কুৱেশ্যন কণবিট ৰোগৰ প্ৰতিষেধক ৰূপে ট্ৰিপল এণ্টিজেন ভেকচিন দিয়া হয় অপশ্যনসমূহ দিয়া আছে হুপিংকা সৰুৱাই যক্ষ্মা পলিঅ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ হুপিংকা হুপিং কাহৰ প্ৰতিষেধক ৰূপে ট্ৰিপল এণ্টিজেন ভেকচিন দিয়া হয় মনত ৰাখিব নেক্সট কুৱেশ্যন দিয়া আছে কোনবিধ এণ্টিবায়'টিক যক্ষ্মা ৰোগত ব্যৱহাৰ কৰা হয় যক্ষ্মা ৰোগত কোনবিধ এণ্টিবায়'টিক ব্যৱহাৰ কৰা হয় অপশ্যনসমূহ দিয়া আছে টমাইচিন এম্পিছিলিন মেট্ৰনিজাল ষ্ট্ৰেপ্টমাইচিন ইয়াৰ শুদ্ধ আঞ্চাৰ হ'ব অপশ্যন ডি যক্ষ্মাৰ আগত ব্যৱহাৰ কৰা এণ্টিবায়'টিকবিধ হৈছে ষ্ট্ৰেপ্টমাইচিন অপশ্যন ডি কাৰে কেঞ্চাৰ নেক্সট দিয়া আছে কি ৰক্তদালৰ ব্যক্তিক সাৰ্বজনীন ডাটা বলা হয় অপশ্যনসমূহ দিয়া আছে এ বি এ বি অ' ইয়াৰ শুদ্ধ আঞ্চাৰ হ'ব অপশ্যন ডি অ' ব্লাড গ্ৰুপৰ ব্যক্তিক সাৰ্বজনীন ডাটা বলা হয় যিহেতু অ' ব্লাড গ্ৰুপৰ ব্যক্তি সকলোৰে পৰা ব্লাড ল'ব পাৰে নেক্সট কুৱেশ্যন এটা আছে চিকিৎসকে নাৰীৰ স্পন্দন কোণ্ডাল ৰক্তবাহীত পৰীক্ষা কৰে ৰেডিয়েল আনাৰ ব্ৰেকিয়েল আৰু ছাৰকলেভিয়ান থমনী ছ' ইয়াত শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ ৰেডিয়েল থমনিত চিকিৎসকে নাৰীৰ স্পন্দন পৰীক্ষা কৰে চ' সাৰ আৰু দাঁতৰ মুখ্য উপাদানবিধ হৈছে কেলচিয়াম ছালফেট অপশ্যন ডি কাৰেক কেঞ্চাৰ নেক্সট কুৱেশ্যন দিয়া আছে মানুহৰ শৰীৰত থকা লিপিডৰ নাম ভিটামিন কলেষ্টেৰল পাচক ৰস আৰু কটিন চ' লিপিড হৈছে কলেষ্টেৰল ভিটামিন লিপিড নহয় বা পাচক ৰস লিপিড নহয় গতিকে অপশ্যন বি কাৰেক কেঞ্চাৰ হ'ব কলেষ্টেৰল মানুহৰ শৰীৰত থকা লিপিডবিধৰ নাম হৈছে কলেষ্টেৰল নেক্সট কুৱেশ্যন দিয়া আছে বংশগতিৰ বাহক কাক বোলে কোষ লাইচজম ক্ৰমজম ভিকুৰ ইয়াৰে কোনবিধক বংশগতিৰ বাহক বুলি কোৱা হয় ইয়াৰ এনচাৰ হ'ব অপশ্যন চি ক্ৰমজমক বংশগতিৰ বাহক বুলি কোৱা হয় মনত ৰাখিব বংশগতিৰ বাহক বুলি ক্ৰমজমক কোৱা হয় নেক্সট গুৰুত্বপূৰ্ণ কুৱেশ্যন মানুহৰ হৃদপিণ্ডত কোনটো কঁঠালিত অশুদ্ধ টেষ্ট থাকে চ' এই কথাটো মন কৰিব মানুহৰ হৃদপিণ্ডৰ কোনটো কঁঠালিত অশুদ্ধ টেষ্ট থাকে আৰু কোনটোত বিশুদ্ধ টেষ্ট থাকে খুবেই গুৰুত্বপূৰ্ণ হয় চ' এই কুৱেশ্যনটোত সুধিছে আমাক মানুহৰ হৃদপিণ্ডৰ কোনটো কঁঠালিত অশুদ্ধ টেষ্ট থাকে চ' ইয়াৰ এনচাৰ হ'ব অপশ্যন এ সলিণ্ডত স অলিণ্ডত মানুহৰ মানুহৰ হৃদপিণ্ডৰ স অলিণ্ডত অশুদ্ধ টেষ্ট থাকে অপশ্যন এ কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন তলত দিয়া কোনটো চেতকনিকাই এণ্টিবডি উৎপন্ন কৰে নিউট্ৰফিল লিম্ফ'চাইট মনচাইট আৰু বেচফিল ইয়াৰে কোনটো চেতকনিকাই এণ্টিবডি গঠন কৰে ইয়াৰ এন্সাৰ হ'ব অপশ্যন বি লিম্ফচাইট লিম্ফচাইটে এণ্টিবডি গঠন কৰে মনত ৰাখিব নেক্সট কুৱেশ্যন দিয়া আছে ইষ্ট্ৰজেন হৰমনে ইষ্ট্ৰজেন হৰমনৰ অৰ্থাৎ কামটো কি সুধিছে অপশ্যন এ দিয়া আছে স্ত্ৰীৰ যৌন চৰিত্ৰ গঠনত সহায় কৰে পুৰুষৰ যৌন চৰিত্ৰ গঠনত সহায় কৰে স্ত্ৰী আৰু পুৰুষৰ উভয়েৰে যৌন চৰিত্ৰ গঠনত সহায় কৰে আৰু অপশ্যন ডি দিয়া আছে যৌন চৰিত্ৰ গঠনত সহায় নকৰে চ' ষ্ট্ৰ যেন হৈছে এটা স্ত্ৰী হৰ্মন যিয়ে স্ত্ৰীৰ যৌন চৰিত্ৰ গঠনত সহায় কৰে চ' মনত ৰাখিব ইষ্ট্ৰজেনে স্ত্ৰীৰ যৌন চৰিত্ৰ গঠনত সহায় কৰে অপশ্যন এ কাৰেট এনচাৰ হ'ব নেক্সট কুৱেশ্যন দিয়া আছে তলত দিয়া অংগসমূহৰ কোনটো অংগই এমনিয়াক ইউৰিয়ালৈ পৰিৱৰ্তন কৰে এমনিয়াক ইউৰিয়ালৈ কোনটো অংগই পৰিৱৰ্তন কৰে অপশ্যন হাওফাও যকৃত অন্ত আৰু প্লিহা ইয়াৰ এনচাৰ হ'ব অপশ্যন বি যকৃত যকৃত এমনিয়াক ইউৰিয়ালৈ পৰিৱৰ্তন কৰে নেক্সট কুৱেশ্যনটি আছে বৃতৰ ভিতৰৰ কেন্দ্ৰীয় অংশৰ নাম কি বৃত্তৰ ভিতৰৰ কেন্দ্ৰীয় অংশটো কি বুলি কোৱা হয় কৰ্টেক্স মেডুলা হাইলাছ ৰেনেল কপাছকল ছ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন বি মেডুলা বৃক্ষৰ ভিতৰৰ কেন্দ্ৰীয় অংশটো মেডুলা বুলি কোৱা হয় নেক্সট কুৱেশ্যন দিয়া আছে মানুহৰ দেহৰ কোনটো অংশত হিমোগ্লবিন ভাঙি বিলুৰুবিন আৰু বিলিফাৰ্ডিন গঠন হয় ইয়াৰ এন্সাৰ হ'ব অপশ্যন চি যকৃতত বিলুৰুবিন ভাঙি বিলুৰবিন আৰু বিলিফাৰ্ডিন গঠন হয় নেক্সট কুৱেশ্যন দিয়া আছে নিম্নলিখিত কোনটো তন্ত্ৰই প্ৰাণী দেহৰ বিভিন্ন তন্ত্ৰসমূহৰ মাজত সম্বন্ধই ৰক্ষা কৰে অপশ্যন এ দিয়া আছে স্নায়ুতন্ত্ৰ অপশ্যন বিদিয়া আছে ৰক্ত সঞ্চালন তন্ত্ৰ অপশ্যন চি আছে শ্বাসতন্ত্ৰ আৰু অপশ্যন ডি আছে প্ৰজননতন্ত্ৰ চ' শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ স্নায়ুতন্ত্ৰ নেক্সট কুৱেশ্যন দিয়া আছে বৃক্ষ গঠনৰ প্ৰাথমিক একক কি ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন বৃক্ষ গঠনৰ প্ৰাথমিক একক অপশ্যনসমূহ দিয়া আছে নেফ্ৰন মেডুলা কৰ্টেক্স আৰু বমেনৰ সম্পুট চ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ নেফ্ৰন বৃক্ষ গঠনৰ প্ৰাথমিক একক হৈছে নেফ্ৰন অপশ্যন এ কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন দিয়া আছে তলত দিয়া অন্তঃস্ৰাৱিক গ্ৰন্থিবোৰৰ ভিতৰত কোনটো শৰীৰত গ্লুক'জৰ পৰিমাণ নিয়ন্ত্ৰণ কৰা কাৰ্যত জড়িত অৰ্থাৎ গ্লুক'জৰ পৰিমাণ নিয়ন্ত্ৰণ কৰা কাৰ্যত জড়িত কোনটো গ্ৰন্থি অপশ্যন এ দি আছে পিটুইটাৰী গ্ৰন্থি থাইৰড গ্ৰন্থি অগ্নাহয় গ্ৰন্থি আৰু কুক্ৰাশয় চ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন চি অগ্নাহয় গ্ৰন্থিয়ে গ্লুক'জৰ পৰিমাণ নিয়ন্ত্ৰণ কৰা কাৰ্যৰ লগত জড়িত হয় অপশ্যন চি কাৰঞ্চাৰ অগ্নাহয় গ্ৰন্থি নেক্সট কুৱেশ্যন দিয়া আছে তেজত থকা হিমোগ্ল'বিন কিহেৰে গঠিত অপশ্যন ডে আছে অকল প্ৰটিন অপশ্যন বি ডে আছে প্ৰটিন আৰু ল' চি দিয়া আছে কাৰ্বহাইড্ৰেট আৰু ল' অপশ্যন ডি দিয়া আছে লৱন আৰু ল' চ' ইয়াৰ শুদ্ধ এঞ্চাৰ হ'ব প্ৰটিন আৰু ল' চ' যিসকলে আমাৰ গাইডবুকখন এতিয়াও ডাউনলোড কৰি লোৱা নাই আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব লিংক ডেছক্ৰিপশ্যন বক্সত দিয়া আছে সেই লিংকত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব যিখন গাইডবুকৰ পৰা ইতিমধ্যে হৈ যায় লখিমপুৰ মেডিকেল কলেজৰ গ্ৰেড ফ'ৰ পৰীক্ষা ডি এইচ এছৰ টেকনিকেল বৰ্ডৰ পৰীক্ষা লগতে এ ডি আৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ বৰ্ডৰ পৰীক্ষাত যথেষ্টখিনি কুৱেশ্যন এনচাৰ কমন অহা দেখা গৈছে গতিকে আন্তক এক্সামৰ কাৰণে যথেষ্টখিনি উপকৃত হ'ব পাৰিব ডাউনলোড লিংক ডিছক্ৰিপশ্যন বক্সত দিয়া আছে সেই লিংকত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব চ' নেক্সট কুৱেশ্যন দিয়া আছে আমি অপশ্যনসমূহ বেছি কৈ নাথাকোঁ ভিডিঅ'টো বহুত দীঘল হৈ যাব চ' কি হৰম'নৰ অভাৱত গল গণ্ডৰ ৰোগ হয় ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন চ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন চি থাইৰক্সিন থাইৰক্সিন হৰম'নৰ অভাৱত গল গণ্ড ৰোগ হয় নেক্সট কুৱেশ্যন দিয়া আছে এজন প্ৰাপ্তবয়স্ক মানুহৰ দুয়োটা বৃক্ষৰ দ্বাৰা এদিনত কিমান লিটাৰ তৰল পদাৰ্থ পৰিশ্ৰাৱন হয় ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ এশ আশী লিটাৰ অৰ্থাৎ এজন প্ৰাপ্তবয়স্ক মানুহৰ দুটা বৃক্ষৰ জৰিয়তে এশ আশী লিটাৰ তৰল পদাৰ্থ পৰিশ্ৰাৱন হয় নেক্সট কুৱেশ্যন দিয়া আছে হৰমন এবিধ অৰ্থাৎ হৰমন কি সুধিছে চ' হৰ্মন এবিধ হৈছে অপশ্যন এক কাৰেক্ট এন্সাৰ ৰাসায়নিক বাহক হৰ্মন এবিধ হৈছে ৰাসায়নিক বাহক নেক্সট কুৱেশ্যন দিয়া আছে তলত দিয়া কোনটো গ্ৰন্থি অন্তঃস্ৰাৱী গ্ৰন্থি নহয় ছ' অপশ্যনসমূহ চাই ল'ব লাগিব আমি এড্ৰিনেল গ্ৰন্থি প্ৰটেজ গ্ৰন্থি থাইৰড গ্ৰন্থি আৰু অগ্নাহয় গ্ৰন্থি ইয়াৰে কোনবিধ হৰ্মন আমাক অন্তঃস্ৰাৱী নহয় সুধিছে ছ' ইয়াৰ এন্সাৰ হ'ব অপশ্যন বি প্ৰটেজ গ্ৰন্থি অন্তঃস্ৰাৱী গ্ৰন্থি নহয় নেক্সট কুৱেশ্যন দিয়া আছে প্ৰাণীদেশৰ যি তন্ত্ৰৰ দ্বাৰা খাদ্যবস্তু আৰু অক্সিজেন কলা কওকবোৰক যোগান ধৰা হয় সেই তন্ত্ৰটোৰ নাম কি অৰ্থাৎ কোনটো তন্ত্ৰৰ জৰিয়তে প্ৰাণীদেহক অক্সিজেন আৰু খাদ্যবস্তু যোগান ধৰা হয় চ' ইয়াৰ এনচাৰ হ'ব অপশ্যন বি পৰিবহণ তন্ত্ৰ পৰিবহণ তন্ত্ৰৰ জৰিয়তে উদ্ভিদক খাদ্য বস্তুৰ লগতে অক্সিজেন যোগান ধৰা হয় অপশ্যন বি কাৰে কেঞ্চাৰ চ' নেক্সট কুৱেশ্যন দিয়া আছে ছিষ্টেমিক ধমনিয়ে মানুহৰ হৃদপিণ্ডৰ কোনটো কঁঠালিৰ পৰা তেজ ওলায় অৰ্থাৎ ছিষ্টেমিক ধমনিয়েদি মানুহৰ হৃদপিণ্ডৰ কোনটো কঁঠালিৰ পৰা তেজ ওলায় ইয়াৰ এন্সাৰ হ'ব অপশ্যন ডি বাওনিলয় বাওনিলয়ৰ পৰা ছিষ্টেমিক ধমনেদি মানুহৰ হৃদপিণ্ডৰ তেজ ওলায় নেক্সট কুৱেশ্যন দিয়া আছে কণবিধ সঞ্জীৱনী পদাৰ্থ উদ্ভিদৰ শিপাত সংশ্লেষণ হৈ পিছত বিভিন্ন অংগলৈ পৰিৱেশিত হয় অপশ্যনসমূহ দিয়া আছে স্বায়কাইনিন জিবাৰেলিন এবচিক এচিড আৰু অক্সিন ইয়াৰ শুদ্ধ এন্সাৰ হ'ব জিভাৰেলিনৰ জৰিয়তে উদ্ভিদৰ শিপাত সংশ্লেষণ হৈ পিছত বিভিন্ন অংগলৈ পৰিবাহিত হয় অপশ্যন চি বি টো কাৰেক্ট কেঞ্চাৰ হ'ল জিবাৰেলিন চ' নেক্সট কুৱেশ্যন দিয়া আছে উদ্ভিদত পাৰ্শ্ব মুকুল সৃষ্টিত কণবিধ সঞ্জীৱনী পদাৰ্থই বাধা দিয়ে ইয়াৰ এন্সাৰ হ'ব অপশ্যন এ অক্সিনে অক্সিনে বাধা দে উদ্ভিদৰ পাৰ্শ্ব মুকুল সৃষ্টিত ছ' নেক্সট কুৱেশ্যন দিয়া আছে কসস্থ দ্ৰব্য কোষটোৰ ভিতৰত যিকোনো দিশত প্ৰবাহিত হৈ কোষটোৰ সকলো স্থানলৈ পৰিবহণ কৰা ব্যৱস্থাটোৰ নাম কি আৱৰ্তন অৱশেষণ ব্যাপন আৰু আকৃতি চ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ আৱৰ্তন কসস্থ দ্ৰব্য কোষটোৰ ভিতৰত যিকোনো দিশত প্ৰবাহিত হৈ কোষৰ সকলো স্থানলৈ পৰিবহণ হোৱা ব্যৱস্থাটোৰ নাম হৈছে আৱৰ্তন অপশ্যন এ কাৰেক্ট এন্সাৰ চ' নেক্সট কুৱেশ্যন দিয়া আছে বীজৰ অংকুৰণৰ বাবে তলত দিয়া কণবিধ অৱস্থা অতি প্ৰয়োজনীয় পোহৰ নিম্ন উষ্ণতা খনিজৰ লৱণ পানী ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন বি নেক্সট কুৱেশ্যন দিয়া আছে শালোক সংশ্লেষণ প্ৰক্ৰিয়াৰ কোনটো পৰ্যায়ত অক্সিজেন নিৰ্গত হয় অপশ্যন দিয়া আছে আলোক বিক্ৰিয়া তিমিৰ বিক্ৰিয়া কেলভিন চক্ৰত অপৰৰ এটাও নহয় ইয়াৰ শুদ্ধ এনচাৰ হ'ব অপশ্যন এ আলোক বিক্ৰিয়াডোখাত আলোক বিক্ৰিয়াডশাত শালোক সংশ্লেষণৰ অক্সিজেন নিৰ্গত হয় অপশ্যন এ কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন দিয়া আছে শুকান বীজ পানীত তিয়াই থ'লে কোনটো প্ৰক্ৰিয়াৰ যোগেদি ওফন্দি উঠে ইয়াৰ এন্সাৰ হ'ব অপশ্যন বি অৱশোষন প্ৰক্ৰিয়াৰ জৰি জৰিয়তে ওফন্দি উঠে নেক্সট কুৱেশ্যন দিয়া আছে কোন শ্ৰেণীৰ উদ্ভিদ শালোক সংশ্লেষণ কৰিব পৰা ক্ষমতা নাই নেক্সট কুৱেশ্যন আছে তলৰ কোনবিধ খাদ্য ভিটামিন এৰ উৎস অৰ্থাৎ কোনবিধ খাদ্যত ভিটামিন এ পোৱা যায় অপশ্যনসমূহ দি আছে কমলা টেঙা দাইল জাতীয় শস্য কল সেউজীয়া শাক পাচলি ইয়াৰ শুদ্ধ এন্সাৰ হৈছে অপশ্যন ডি সেউজীয়া শাক পাচলিত ভিটামিন এ পোৱা যায় অৰ্থাৎ এ ভিটামিনৰ উৎস হৈছে সেউজীয়া শাক পাচলি নেক্সট কুৱেশ্যন দি আছে ৰেচম কি ৰেচম হৈছে অৰ্ধ সংশ্লিষিত আ অপশ্যন চি কাৰঞ্চাৰ ৰেচম হৈছে অৰ্ধ সংশ্লিষিত আ নেক্সট কুৱেশ্যন দিয়া আছে তলত দিয়া কণবিধক ফলৰ ৰজা বোলে কল আম কোঠাল আপেল আমক ফলৰ ৰজা বুলি কোৱা হয় চ' অপশ্যন বি কাৰেক কেঞ্চাৰ নেক্সট কুৱেশ্যন দিয়া আছে এলাইজা পৰীক্ষাৰ দ্বাৰা কি ৰোগ ধৰা পেলোৱা হয় খুবেই গুৰুত্বপূৰ্ণ কুৱেশ্যন কেঞ্চাৰ এইড্ছ মেলেৰিয়া আৰু টি বি ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন বি এইডছ এলাইজা পৰীক্ষাৰ জৰিয়তে এইডছ ৰোগ ধৰা পেলোৱা হয় অপশ্যন বি কাৰেক কেঞ্চাৰ নেক্সট কুৱেশ্যন দিয়া আছে শ্বেটহাৰ কি অপশ্যন নম্বৰ দিয়া আছে ভিটামিন কাৰ্বহাইড্ৰেট প্ৰটিন এমিন এচিড চ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ শ্বেটহাৰ হৈছে এবিধ ভিটামিন অপশ্যন এ কাৰেক্ট এন্সাৰ চেটহাৰ এবিধ ভিটামিন নেক্সট কুৱেশ্যন দিয়া আছে মানুহৰ দেহৰ কোনটো অংশত ডব্লিউ চি গঠন কৰা হয় চ' ডব্লিউ বি চি মিনচ হোৱাইট ব্লাড চেল অৰ্থাৎ ডব্লিউ বি চিৰ কোনটো অংশত গঠিত হয় যকৃত বালগ্ৰন্থি হৃদপিণ্ড আৰু প্লিহা চ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন ডি প্লিহাত ম ডব্লিউ বি চি গঠন হয় নেক্সট কুৱেশ্যন দিয়া আছে কোনটো অংশ দুৰ্বল হ'লে জণ্ডিছ হয় হৃদপিণ্ড অগ্নাহয় যকৃত হাউ হাউ চ' খুবেই গুৰুত্বপূৰ্ণ কুৱেশ্যন ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন চি যকৃত অৰ্থাৎ লিভাৰ দুৰ্বল হ'লে জণ্ডিছ হয় নেক্সট কুৱেশ্যন দিয়া আছে এণ্টামি বা হিষ্টলাইটিকা কি ভাইৰাছ বেক্টেৰিয়া আদ্যপ্ৰাণী এটাও নহয় ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন চি আদ্যপ্ৰাণী অৰ্থাৎ এণ্টামি বা হিষ্টলাইটিকা হৈছে আদ্যপ্ৰাণী অপশ্যন চি কাৰেক্ট এন্সাৰ নেক্সট কুৱেশ্যন দিয়া আছে বৃক্ষৰ প্ৰধান কাম কি অপশ্যনসমূহ দিয়া আছে ৰোগ সংক্ৰমণৰ বিৰুদ্ধে যুদ্ধ কৰা খাদ্য হজম কৰা তেজ বিশুদ্ধ কৰা ইয়াৰে এটাও নহয় ছ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন চি বৃক্ষ প্ৰধান কাম হৈছে তেজ বিশুদ্ধ কৰা অপশ্যন চি কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন দিয়া আছে সুস্থ ডেকা মানুহৰ তেজৰ চাপ কিমান চ' তেজৰ চাপ মিনছ ব্লাড প্ৰেছাৰ কিমান এজন মানুহৰ নৰ্মেল ব্লাড প্ৰেছাৰ কিমান থাকিব লাগে অপশ্যনসমূহ দিয়া আছে এশ চল্লিছ বাই এশ দহ এশ দহ বাই সত্তৰ এশ বিছ বাই আশী আৰু এশ পঁয়ত্ৰিছ বাই নাইণ্টি চ' ইয়াৰ শুদ্ধ এনচাৰ হ'ব অপশ্যন চি ওৱান টুৱেণ্টি বাই এইট্টি অৰ্থাৎ এশ বিছ বাই আশী সুস্থ মানুহ এজনৰ দেহত তেজৰ চাপ বা ব্লাড প্ৰেছাৰ থাকিব লাগে ইম্পৰ্টেণ্ট হয় চ' নেক্সট কুৱেশ্যন দিয়া আছে প্ৰায়্তবয়স্ক পুৰুষ এজনৰ তেজৰ হিমোগ্ল'বিনৰ স্বাভাৱিক মান অৰ্থাৎ হিমোগ্ল'বিন কিমান থাকিব লাগে ইয়াত শুদ্ধ এন্সাৰ হ'ব অপশ্যন বি চৈধ্য গ্ৰাম ডেচিলিটাৰ চ' নেক্সট কুৱেশ্যন দিয়া আছে যকৃতৰ প্ৰধান কাম কি ইতিমধ্যে আমি ব্ৰিকৰ প্ৰধান কাম পঢ়ি আহিছোঁ চ' এইবাৰ সুধিছে যকৃতৰ লিভাৰৰ প্ৰধান কাম কি অপশ্যন এই দিয়া আছে গ্লুক্সেনৰ গ্লুক'জেনৰ ৰূপত গ্লুক'জ জমা কৰা হজমত সহায় কৰা শ্বসনত সহায় কৰা আৰু তেজ পৰিষ্কাৰ কৰা ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ গ্লুক'জেনৰ ৰূপত গ্লুক'জ জমা কৰা হৈছে জকৃত অৰ্থাৎ লিভাৰৰ প্ৰধান কাম অপশ্যন এ কাৰেক কেঞ্চাৰ আপোনালোকক লিভাৰ বা কিডনিৰ কামসমূহ সুধিব পাৰে চ' ভালদৰে চাই ল'ব তাৰপিছত কুৱেশ্যনটো দিয়া আছে কি ৰোগৰ চিকিৎসাত ডায়লাইচিছ ব্যৱহাৰ কৰা হয় ভেৰী ভেৰী ইম্পৰ্টেণ্ট কুৱেশ্যন কি ৰোগৰ চিকিৎসাত ডায়লাইচিছ ব্যৱহাৰ কৰা হয় অপশ্যন এ দিয়া আছে বৃক্য হ'ব লাগিছিল অপশ্যন বি দিয়া আছে হৃদপিণ্ড যকৃদ আৰু হাউভ চ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ বৃক কিডনীৰ ৰোগত ডায়লাইচিছ ব্যৱহাৰ কৰা হয় অপশ্যন এ কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন দিয়া আছে কোনে প্ৰথম জীৱৰ ৰাসায়নিক ক্ৰম বিকাশৰ কথা কৈছিল অপশ্যনসমূহ দিয়া আছে ডাৰ উইন অপ্ৰানী আৰু বেচেল ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন চি অপানীয়ে জীৱৰ ৰাসায়নিক ক্ৰম বিকাশৰ কথা কৈছিল অপশ্যন চি কাৰেক্ট এন্সাৰ চ' অপশ্যন কেইটা কেতিয়াবা উল্টা উল্টা হয় অপশ্যন বিটো নাহিলে কোনো ধৰণৰ কথা নাই কিন্তু সোটো এনচাৰ আমি পাইছোঁ অপানীয়ে জীৱৰ ৰাসায়নিক ক্ৰম বিকাশৰ কথা কৈছিল নেক্সট কুৱেশ্যন এতিয়া আছে কক্ষ শ্বসন প্ৰক্ৰিয়াৰ কোষৰ কোনটো কোসংজ্ঞান সংঘটিত হয় হৰিতকণা মাট্যকণ্ড্ৰিয়া লাইচজম ৰসহানি ইয়াৰ শুদ্ধ এনচাৰ হ'ব অপশ্যন বি মাট্যকণ্ড্ৰিয়া এই কুৱেশ্যনটো আমি আগতে আলোচনা কৰি আহিছোঁ কক্ষীয় ছখন প্ৰক্ৰিয়া কষৰ মাইট্য কণ্ড্ৰিয়াত সংঘটিত হয় অপশ্যন বি কাৰেক্ট এনচাৰ ছ' নেক্সট কুৱেশ্যন দিয়া আছে উদ্ভিদৰ ছখন কেৱল দেশত ঘটে উদ্ভিদৰ ছখন ক'ত ঘটে দিনত ঘটে ৰাতি ঘটে দিন আৰু ৰাতি উভয় কালতে ঘটে বৰষুণ বতৰত ঘটে চ' ইয়াৰ শুদ্ধ এনচাৰ হ'ব অপশ্যন চি দিন আৰু ৰাতি উভয় কালতে উদ্ভিদৰ ছখন ঘটে অপশ্যন চি কাৰেক্ট এন্সাৰ ঠিক আছে নেক্সট কুৱেশ্যন দিয়া আছে মানুহৰ দেহত ক্ৰমজমৰ সংখ্যা ছিয়াল্লিছ চৌষষ্ঠি তেইছ চৌব্বিছ ত' চাওক আমি কুৱেশ্যনটো আগতে জোৰ হিচাপে আলোচনা কৰি আছোঁ কিমান জোৰ ক্ৰমজম থাকে মানুহৰ দেহত তেইছ জোৰ ক্ৰমজম থাকে কিন্তু ইয়াত আমাক সংখ্যা হিচাপে সুধিছে চ' সংখ্যা হিচাপে সুধিলে তেইছৰ দুগুণ অৰ্থাৎ যিহেতু তেইছ জোৰ থাকে গতিকে ছিয়াল্লিছ সংখ্যা হিচাপত চালে আমি ছিয়াল্লিছ হ'ব অপশ্যনে কাৰেক্ট এনচাৰ মানুহৰ দেহত ক্ৰমচমৰ সংখ্যা হৈছে ছিয়াল্লিছ নেক্সট কুৱেশ্যন দিয়া আছে অপত্যকোষত ক্ৰমচমৰ সংখ্যা ডেৰ কোষৰ আধা হয় ক'ত আধা হয় এমাইটছিছ মাইটচিছ মিঅ'চিছ আৰু গোটেইবোৰ চ' ইয়াৰ শুদ্ধ এনচাৰ হ'ব অপশ্যন চি মিঅচিছ বিভাজনত অৰ্থাৎ মিঅ'চিছ বিভাজনত অপত্য কোষত কমজমৰ সংখ্যা দেহ কোষৰ আধা হয় মনত ৰাখিব অপশ্যন চি কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন দিয়া আছে তলৰ কোনটো মাইটচিছৰ লগত জড়িত নহয় আদ্যস্তৰ অন্তঃঃস্তৰ প্ৰাথমিক স্তৰ আৰু উপান্ত সস্তৰ চ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন চি প্ৰাথমিক স্তৰ মাইটিছৰ লগত জড়িত নহয় নেক্সট কুৱেশ্যন দিয়া আছে তলৰ কোনবিধ কোষৰ জনন কোষ কোনবিধ কোষৰ কোষ বিভাজন নহয় চ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন এ স্নায়ু কোষ স্নায়ু কোষৰ কোষ বিভাজন নহয় নেক্সট কুৱেশ্যন দিয়া আছে বংশগতি সহায়কাৰী কোষ বিভাজন বংশগতিত সহায় কৰা কোষটোৰ নাম কি এমাইটচিছ মাইটছিছ মিঅচিছ চ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন চিছ মিঅ'চিছে বংশগতিত কোষ বিভোজন হোৱাত সহায় কৰে অপচন চিক কাৰেক এন্সাৰ মিউচিছ চ' নেক্সট কুৱেশ্যন দিয়া হৈছে মাতৃক ক্ৰমজমৰ সংখ্যা ফ'ৰ্টি ছিক্স ছিয়াল্লিছ মিঅচিছ প্ৰক্ৰিয়াত উৎপন্ন হোৱা অপত্য কোষত ক্ৰমজমৰ সংখ্যা কিমান হ'ব চ' গ্ৰেট্ৰীৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ এইটো কুৱেশ্যন চ' ইয়াৰ শুদ্ধ এন্সাৰ অপশ্যন বি হ'ব তেইছ অৰ্থাৎ আধা হৈ যাব মিউচিছ বিভাজনত চিয়াল্লিছ হ'লে মিঅচিছ বিভাজনত আধা হৈ যাব অপত্যক্ৰমচমত তেইছ হৈ যাব ঠিক আছে চ' নেক্সট কুৱেশ্যন দিয়া আছে এমিবাৰ কোক বিভাজন এমি এমিবাৰ কোক বিভাজন কি হয় মাইটচিছ এমাইট'চিছ মিউচিছ চ' ইয়াৰ শুদ্ধ এন্সাৰ অপশ্যন বি হ'ব এমাইট'চিছ এমিবাৰ কোক বিভাজন এমাইট'চিছ প্ৰক্ৰিয়াৰে হয় অপশ্যন বি কাৰেক্ট এন্সাৰ নেক্সট কুৱেশ্যন দিয়া আছে কোক বিভাজন আৱশ্যক কোক বিভাজন কিহত আৱশ্যক হয় ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন চি দেহ আৰু বংশ বৃদ্ধিৰ কাৰণে কোক বিভাজনৰ আৱশ্যক হয় দেহৰ বৃদ্ধি হ'বৰ কাৰণে লগতে বংশ বৃদ্ধি হ'বৰ কাৰণে কোষ বিভাজনৰ আৱশ্যক নেক্সট কুৱেশ্যনটি আছে নীল সেউজ চেলাই আৰু ৰঙা শেলাই পোৱা শাল সংশ্লেষণকাৰী ৰঞ্জক পদাৰ্থবিধ চ' নীল সেউ চেলাই আৰু ৰঙা শেলাই পোৱা শাল সংশ্লাসনকাৰী ৰঞ্জক পদাৰ্থবিধ হ'ব অপশ্যন বি ফাইকিলিন অপশ্যন বি কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন দিয়া আছে শালকশ্লেষণ প্ৰক্ৰিয়াত নিৰ্গত হয় শালক সংশ্লেষণ প্ৰক্ৰিয়াত কি নিৰ্গত হয় আলোক বিক্ৰিয়াডাত টিমিৰ বিক্ৰিয়াত কেলভিন চক্ৰত ইয়াৰ শুদ্ধ এনচাৰ হ'ব অপশ্যন এ আলোক বিক্ৰিয়াত শালক সংশ্লেষণ প্ৰক্ৰিয়া নিৰ্গত হয় খুবেই গুৰুত্বপূৰ্ণ কুৱেশ্যন আল শালোক সংশ্লেষণ প্ৰক্ৰিয়া আলোক বিক্ৰিয়াৰ দশাত সংঘটিত হয় নেক্সট কুৱেশ্যন দিয়া আছে মানুহৰ তেজৰ প্লাজমা আৰু ৰক্ত কণীকাৰ অনুপাত অপশ্যনসমূহ দিয়া আছে পঞ্চাছ শতাংশ আৰু পঞ্চাছ শতাংশ ষাঠি শতাংশ আৰু চল্লিছ শতাংশ পঁচপন্ন শতাংশ আৰু পঞ্চল্লিছ শতাংশ ইয়াত অনুপাত হিচাপত দিয়া আছে লাষ্ট অপশ্যন ডি দিয়া আছে পঞ্চল্লিছ শতাংশ আৰু পঁচপন্ন শতাংশ চ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন চি প্লাজমা থাকে মানুহৰ দেহত পঁচপন্ন শতাংশ আৰু ৰক্ত কণিকা আৰ বি চেডে থাকে ফৰ্টি ফাইভ পাৰ্চেণ্ট অৰ্থাৎ পঁচপন্ন শতাংশ আৰু পঞ্চল্লিছ শতাংশ অপশ্যন চি কাৰেক্ট কেঞ্চাৰ নেক্সট কুৱেশ্যন দিয়া আছে কোনটো চাটৰক্ত কণিকা দানাবিহীন ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন বি মনচাইট মনচাইট চাট ৰক্ত কণিকা দানাবিহীন নেক্সট কুৱেশ্যন দিয়া আছে খেহু আৰু মাকৈৰ ৰাস ৰোগৰ কাৰক হ'ল এবিধ চ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব ভেঁকুৰ খেহু আৰু মাকৈৰ ৰাস ৰোগৰ কাৰক হৈছে ভেঁকুৰ কাৰক বা বাহক একে অৰ্থ বহন কৰিব চ' নেক্সট কুৱেশ্যন দিয়া আছে গৰু ম'হৰ চবকা বেমাৰ কিহৰ দ্বাৰা হয় বেক্টেৰিয়া ভাইৰাছ ভেঁকুৰ পত যোৱা ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন বি ভাইৰাছৰ জৰিয়তে হয় গৰু ম'হৰ চবকা বেমাৰ অপশ্যন বি কাৰেক্ট এন্সাৰ নেক্সট কুৱেশ্যন দিয়া আছে কুষ্ঠ ৰোগ সৃষ্টি কৰে বেক্টেৰিয়া ভাইৰাছ ভেঁকুৰ পটযোৱা ইয়াৰ শুদ্ধ এনচাৰ হ'ব অপশ্যন এ বেক্টেৰিয়াৰ দ্বাৰা কুষ্ঠ ৰোগৰ সৃষ্টি হয় অপচন এই কাৰেক্ট এন্সাৰ নেক্সট কুৱেশ্যন দিয়া আছে পলিঅ' ৰোগৰ কাৰক হলেধ এই কুৱেশ্যনকেইটা খুবেই গুৰুত্বপূৰ্ণ পলিঅ' ৰোগৰ কাৰক হলেধ বেক্টেৰিয়া ভাইৰাছ ভেঁকুৰ পটয যোৱা পলিঅ' ৰোগ কিহৰ দ্বাৰা হয় ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন বি ভাইৰাছৰ জৰিয়তে পলিঅ' ৰোগ হয় নেক্সট কুৱেশ্যন দিয়া আছে এইডছ ৰোগ সৃষ্টি কৰে এইডছ ৰোগ কিহৰ দ্বাৰা হয় বেক্টেৰিয়া ভেঁকুৰ ভাইৰাছ প্ৰটযোৱা ইয়াৰে এটা নহয় এটা কুৱেশ্যন আপোনালোকৰ আহিবই চ' খুবেই গুৰুত্বপূৰ্ণ এইড ৰোগ সৃষ্টি কৰে ভাইৰাছৰ জৰিয়তে হয় এইড ৰোগ অপচন চি কাইৰেক কেঞ্চাৰ নেক্সট কুৱেশ্যন দিয়া আছে এমিবিয় গ্ৰহণী বা এম'বায়'চিছ ৰোগ সৃষ্টি হয় বেক্টেৰিয়া ভেঁকুৰ ভাইৰাছ প্ৰটযোৱা ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন ডি প্ৰটোৱাৰ জৰিয়তে এমিবিয় গ্ৰহণী বা এম'বায়'চিছ ৰোগ সৃষ্টি হয় অপশ্যন ডি কাইৰেক কেঞ্চাৰ নেক্সট কুৱেশ্যন দিয়া আছে হিমোগ্ল'বিনৰ প্ৰধান উপাদান চ' ইতিমধ্যে আমি পঢ়ি আহিছোঁ হিমোগ্ল'বিনৰ প্ৰধান উপাদান হৈছে আইৰণ বা ল' চ' আপোনালোকে বেক্টেৰিয়াৰ দ্বাৰা কি ৰোগ হয় ভাইৰাছৰ দ্বাৰা কি ৰোগ হয় এই কুৱেশ্যনকেইটা আপোনালোকে ভালদৰে চাব খুবেই গুৰুত্বপূৰ্ণ চ' নেক্সট কুৱেশ্যন আছে উদ্ভিদৰ চখন হয় উদ্ভিদৰ ছখন কেতিয়া হয় উদ্ভিদৰ ছখন দিন আৰু ৰাতি সকলো সময়তে হয় অপশ্যন চি কাৰেক কেঞ্চাৰ নেক্সট কুৱেশ্যনটি আছে ভাৰতৰ গ্ৰামাঞ্চলত বায়'ডিজেলৰ উৎস হিচাপে কি ব্যৱহাৰ কৰা হয় চ' ভাৰতৰ গ্ৰামাঞ্চলত বায়'ডিজেলৰ উৎস হিচাপে পংগেমিয়া ব্যৱহাৰ কৰা হয় অপশ্যন এ কাৰেক্ট এনচাৰ নেক্সট আজিৰ এই পাৰটোৰ শেষৰটো কুৱেশ্যন তলত দিয়া কণবিধ গছৰ গুটিৰ পৰা জৈৱ ডিজেল প্ৰস্তুত কৰিব পাৰি অপশ্যন নম্বৰ দিয়া আছে শাল কদম ভোট এৰা আৰু ছজিনা ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন চি ভোট এৰাৰ পৰা জৈৱ ডিজেল প্ৰস্তুত কৰিব পাৰি